अम्मा मना पूछे हाँ মা কণমানিটোৱে মাকক বিচাৰিছে তাৰ মাক গুচি গৈছে আমা মনত পুজে আহা ও মা চকু পানীৰে দুগাল তিয়াই পত্নীক বিচাৰি হাহাকাৰ কৰি উঠিছে এইগৰাকী ব্যক্তিয়ে মোকো মায়ে জন্ম দিছিলে মোকো মায়ে জন্ম দিছিলে তাকো মাকে জন্ম দিছে কিন্তু এইটো বয়সত দেৱকীকোটো এইড হৈ যাব নাপায় মা শব্দ এটা আখৰ বহুত ডাঙৰ একমাত্ৰ সন্তানটি বুকুত সাবতি ঘূৰমুটিয়াই ফুৰিছে তেওঁ এই কণমানিটিৰ মাক গুচি গৈছে কিছুমান বাতৰি লিখাৰ পৰত আমাৰ হাত কঁপি উঠে এই শিশুটিৰ মুখখন দেখাৰ পিছত মা মা বুলি সি মতা এই বিশ্বাৱলী চাই বাতৰিটো লিখাৰ সময়ত বুকুখন আমাৰো বিন্ধে ঠিং বালিগাঁৱৰ প্ৰহ্লাদ কুমাৰ নাথ নামৰ এই ব্যক্তিগৰাকীৰ সহধৰ্মিনীয়ে সিদ্ধাৰ্থ বৰা নামৰ এইগৰাকী যুৱকৰ সৈতে গঢ়ি তুলিছিল এক প্ৰেমৰ সম্পৰ্ক স্বামী আৰু কণমানী সন্তান থকাৰ পিছতো এই মহিলাগৰাকীয়ে এইগৰাকী যুৱকৰ সৈতে পলাই গুচি গৈছে লগত লৈ গৈছে কেইবা লাখো টকা আৰু সোণৰ অলংকাৰ লৈ গৈছে সোণৰ অলংকাৰ নিছে আৰু 30 টকা আছিলে 18 লাখ 18 লাখ টকা লৈ গৈছে অলংকাৰ বেছি নহয় অলংকাৰ 20 হাজাৰ টকা হ'ব যোৱা 9 তাৰিখে ঘটনাটো ঘটাৰ পিছত 10 তাৰিখে আৰক্ষীৰ ওচৰত গোচৰ তৰিছিল প্ৰহ্লাদ কুমাৰ নাথে একো ফল নধৰাত তেওঁ কাষ চাপিছে সংবাদ মাধ্যমৰ উদ্দেশ্য নিজৰ 3.5 বছৰীয়া সন্তানটোৰ কথা ভাবি নিজ ঘৰলৈ ঘূৰি আহক তেওঁৰ ধৰ্মপত্নী সোণৰ পুতলাটো এই কোনোবা মাক জানো যাব পাৰে চাওকচোন এখন পৃথিৱীত বহুত ঘটনা ঘটে মই বাস্তৱ জীৱনত আছোঁ এইটো ল'ৰা জন্ম দি এইটো ল'ৰা জন্ম সোণৰ পুতলা এই সোণৰ পুতলা এই থৈ গুচি গ'লগৈ ক'ত পাব এই সোণৰ পুতলা হয়নে শিশুটিৰ কথা শুনকচোন যিটো সময়ত মাকৰ বুকুৰ মাজত সোমাই সুখত থাকিব লাগিছিল সেই সময়ত মাকক বিচাৰি দেউতাকৰ কোলাত উঠি ঘূৰি ফুৰিবলগীয়া হৈছে দুৰ্ভগীয়া এই দেৱ শিশুটি আই সমান হ'ব কোন নৈ সমান বব কোন মাক নোহোৱা সন্তানৰ কোনো কাম নাই এই ল'ৰাটো দেৱ শিশু তাক এই থৈ মাকে পলায়ন কৰিছে মহাপাপ মহাপাপ নাপায় এইবোৰ ঘটনা শুনাৰ পিছত দেখাৰ পিছত আপোনালোকে তাক কি আখ্যা দিব সেয়া আপোনালোকলৈ এৰিছোঁ আমি মাথো বিচাৰোঁ পৃথিৱীৰ কোনো শিশুৱেই হেৰুৱাবলগীয়া নহওক মাতৃৰ মমতাময়ী বুকু ঠিঙৰ পৰা বাছাৰুল্লাহ মুজাদ্দাদীৰ সহযোগত নিউজ ডেস্ক ডিবি নিউজ ডিবি নিউজ